हेलो फ्रेंड्स, मैथमेटिक्स सब्जेक्ट खूब इम्पर्टेन्ट। जो अपना मैथमेटिक्स टीचर भर टीचे नपए कि टेट पास कर खूब टान हम विशेष एल पी टेट यू पी टेट रिजनिंग मिले मेथ्सर पर क्वेश्चन आगे पे गति के मेथमेटिक्स क्लियर कर खूब दरकार। मेथमेटिक्स आइडिया थका खूब दरकार। जो मेथमेटिक्स आइडिया ना एटे भाव मेथमेटिक्स मैं गोटे नारिम भिडिओ शेष বহুখিনি আইডিয়া পাব আৰু হয়তো টিচাৰ ভিতৰত আপুনি 20 25 লৈকে হ'ল নাম্বাৰ পাই যাব পাৰে। খুবেই ইম্পৰ্টেন্ট কি জানে, যিবোৰ সায়েন্স ষ্টুডেণ্ট হয় তেওঁলোকৰ কাৰণে মেথমেটিক্সটো ইমান এটা ডাঙৰ কথা নহয়। টিচাৰ ভিতৰত 25 26 বা 25ৰ পৰা টিচাৰ ভিতৰত মাৰ্কছ লগা তেওঁলোকৰ কাৰণে সহজ হৈ যায়, যাৰ কাৰণে এই 30 নম্বৰ পোৱাৰ কাৰণে তেওঁলোকৰ পাছ কৰাৰ চান্সো বেছি হৈ যায়, বুজিছে। কিন্তু আৰ্টছৰ সকলোবোৰ নহয়, কিন্তু বেছিভাগ ল'ৰা ছোৱালীৰ কি হয় অংকত সমস্যা হয়, কারণ মানে টাচত না থাকে বহু দিনের পর, গতি খুব সমস্যা পায়। এই সমস্যাব দূর কেন করব আপনাদের, এটা তো ইমান সময় হল, এটা পড়ার ওপর সময় আছে, তেনে হয়তো আপনাদের ভাবিব পারে, কিন্তু কি জানে এতিয়াও সময় বহুখিনি আছে। 14 তারিখ আর 15 দিন ধরকসুন, বা যদি আর পিছু এটাকে পিছুয়ার কথা নাই, যদি পিছিয়ে ভালেই হল, যদি নিপিছুয় তথাপি 16 দিন আছে। 16 দিনত কিন্তু আপনাদের এই মেথমেটিক্স এই টিচাৰ ভিতৰত 15 হলেও লব লাগিব কমসে কম, আর ম্যাক্সিমামটো 25-30 এইটো যিমান লয় সেইটো বেলেগ কথা। এই দুটা দিনতেই মই যিখিনি কম দুদিনতে আপোনালোকে এই মেথমেটিক্সখিনি খুব ক্লিয়ার কৰি খুব আগবাঢ়ি যাব পাৰিব। কি কৰিব লাগিব জানে, মই আগতে কৈছিলোঁ যদি আপোনালোকে মোৰ চেনেলটোত থাকিলেহেঁতেন বা চাইছে আগতে ভিডিও, তেতিয়া আপোনালোকে কি কৰিব লাগে মেথমেটিক্সৰ কাৰণে মই আগতেই কৈ থৈছোঁ। অনলি মেথমেটিক্সে নহয় বাকী সাবজেক্টবোৰতো মই কৈছিলোঁ টেক্সটবুক পঢ়ক, 9-10লৈকে আপোনালোকৰ অতি সহজত পাৰিব। এতিয়াও তেনেকুৱাই কথা, কিন্তু আপোনালোকে হয়তো পঢ়া নাই, গতিকে যদি পঢ়া নাই তেতিয়া কি কৰিব মই কি কওঁ, আজি হ'ল শুক্ৰবাৰ, শনি দেও, আপোনালোকে ৰবিবাৰে কি কৰিব, টিউশ্যন মাষ্টৰ এজন ধৰিব, ঘৰৰ কাষতে যিয়ে মেথমেটিক্স পাৰে তেওঁ ওচৰলৈ যাব, চিলেবাছখন লৈ যাব আৰু সকলো বস্তুৰ ওপৰতে অলপ অলপকৈ আইডিয়া ল'ব। আপোনালোকে হয়তো ভাবিছে কিয় যাওঁ, ইউটিউবতে ইমানবোৰ কোর্স আছে, কি হয় জানে, ইউটিউবত আপোনালোকে সুধিব নোৱাৰে কোয়েশ্চন, কিবা হেৰি থাকিলেও মানে ফকজা থাকিলেও কি হয় আকৌ বেলেগ ভিডিঅ' বিচাৰিব আপোনালোকে, গতিকে এই ভিডিঅ' বিচাৰি থাকোঁতে আকৌ কিবা মাজতে কিবা ইণ্টাৰেষ্টিং বস্তু আহি যায় আকৌ তাকে চাওঁতে তাৰমানে কি হয় এনেই মানে টাইমবোৰ পাছ হয়, মানে বহুত লোকচান হয়। গতিকে ডাইৰেক্ট মেথমেটিক্সৰ ককা মাষ্টৰ এজন ধৰক, ধৰি কিনাই আপোনালোকে মানে পঢ়ক, দিনটো পঢ়ক, তেওঁ ক'ব ফিজ লাগে যি ফিজ লাগে দিব, বা চিনাকি হলে বাৰু কথাই নাই, দিনটো পঢ়িব, সকলোখিনি বিষয়ৰ ওপৰতে আইডিয়া ল'ব, এল চি এম 2-4 এল চি এম যদি আপোনালোকে উলিয়াব নাজানে, ডাইৰেক্ট ডাঙৰ মানে প্ৰশ্ন আহিলে কেনেকৈ পঢ়িব, সৰু সৰুখিনিৰে আইডিয়া লৈ থওক, সৰুখিনি সৰুখিনি বিলকুল আইডিয়া লৈ অলপ অলপ হ'লেও তাৰমানে আপোনালোকে কথাখিনি ক্লিয়াৰ কৰক। আৰু যদি যিখিনি বেসিকখিনি ক্লিয়ার হওয়ার পিছত যদি টান প্রশ্নের কারণে লাগে তাহলে মোর চ্যানেলটা ভিজিট করব পারে। আমি ম্যাথমেটিক্স বিলকুল সিম্পল সিম্পল মানে এনে আইডিয়া লগাই কিনে কেনে করব পারে তার আইডিয়া কিছুমান দিও, দি থাও আছে আগের ভিডিওবোর, সেইব চাব পারে, নহলে আর আপনাদের কিবা বেলেগ ভাল চ্যানেল এটা ভিজিট করেও চাব পারে টান টান প্রশ্নের কারণে। কিন্তু সহজখিনি যদি বুঝি নাপায় টানখিনি আপনাদের যিমান বুঝালেও বুঝি নাপাব, শতকরা মানে কি যদি না জানে কি কেনে কি হব বারো, 100-100% কি সেইটোতে যদি আপোনালোকৰ টেনশ্যন লাগি যায়, বা 100-1000% কিমান সেইবিলাকত যদি আপোনালোকৰ টেনশ্যন লাগি যায় ফকজা লাগি যায় তেতিয়াহ'লে কি আৰু বেচিকখিনি ক্লিয়াৰ কৰি থওক এই ৰবিবাৰৰ দিনা। তাৰপিছত মই ক'ম কি কৰিব লাগে, এইখিনিয়ে মানে বহুখিনি চিম্পল কিছুমান কথা যদি আপোনালোকে মানে পাৰে তেতিয়াহ'লে কোনো কথা নাই, মই এইখিনিকে কথাকে ক'বলৈ আহিছিলোঁ আপোনালোকক যাতে আপোনালোকৰ মানে সহজ হয়। এই মানে কোনো মানে যিসকলে এতিয়া খুব টেনশ্যনত আছে মেথছত কি হয় মেথছত কি হয় বুলি তেওঁলোকৰ কাৰণে মানে খুবেই সহজ হ'ব, এইখিনি কাম কৰক, নিশ্চয় আপোনালোকৰ বহুখিনি ফাইদা হ'ব, বহুকেইজনে এতিয়াৰ জিৰ'ৰ পৰা হয়তো 100%লৈকে মানে তেওঁলোক মানে আগবাঢ়ি যাব পাৰিব বুলি মই ভাবোঁ। ধন্যবাদ।